মানে ৰাতিপুৱাই মারপিট আৰম্ভ কৰে, 7টা বজাতে মাৰিব লৈছিলে, ডিঙিত চেপা মাৰি ধৰিছিলে। অলপমান চাইকলজিকেল প্ৰব্লেম আছে চাগে তেখেতৰ। ৰাতিপুৱা ৰাতি ঠিকেই আছিলে, ৰাতিপুৱা 5টা বজাত তেখেতে কিবা কিবি আসন চাসন কৰে, ময়ো অলপমান কৰিব লৈছিলোঁ। বিনা কাৰণত মোক আকৌ উল্টা পুল্টা কুৱেশ্যন কৰি মোক মাৰিবই ল'লে। মই কৈছোঁ, হে তোৰ মাৰ খাই থাকিম নেকি আৰু বিনা কাৰণত, একোৱে নকৰোঁ, ভাত ৰান্ধি বহি আছোঁ ইয়াতে। গুচি আহিলোঁ আৰু, নাথাকোঁ, মই নোৱাৰোঁ আৰু, কিন্তু মৰি যাব লাগিব। জীৱনটো বিৰাট জটিল, সেইটোৱে বুজি পালোঁ। আৰু মই ভাবোঁ যে মানুহ যিমান হয়তো বেছি কোমল অন্তৰৰ হৈ আজিৰ তাৰিখত লাভ নাই। মানুহে হয়তো ভাবিব পাৰে অসমৰ ল'ৰা নাপালি নেকি, কিবা নাপালি নেকি, অসমৰ ল'ৰাৰ লগতেতো বিয়া হ'ম বুলি ভাবি আছিলোঁ, তেতিয়ানো কি হ'ল? অসমবাসী ৰাইজক মই এটা সৰুকে এটা ৰিকুৱেষ্ট খুজিছোঁ, ৰিকুৱেষ্ট প্লিজ, আপোনালোকে এই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব দেই, প্লিজ যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব দেই। তো কাৰণ কেলে মই এই শ্যামন্তিকা এইটো ইণ্টাৰভিউটো মই মানে কালি ৰাতি চাইছিলোঁ দেই, শ্যামন্তিকা ইণ্টাৰভিউটো চাই পিনে মোৰ একদম বহুত দুখ লাগিলে, বহুত দুখ লাগিলে, মানে মোৰ ইমান দুখ লাগিলে, মানে মানুহৰ জীৱনত কেনেকুৱা ধৰণৰ সমস্যা আহি যায় মানুহৰ জীৱনত। তো মই মানে ইণ্টাৰভিউটো চাই মানে ৰ'ব নোৱাৰিলোঁ, মানে মোৰ এনেকুৱা দুখ লাগিলে, এনেকুৱা দুখ লাগিলে দেই, মই কিন্তু ৰ'ব নোৱাৰিলোঁ। কিন্তু মই এটা এটা মই এটা আপোনালোকক এটা ৰিকুৱেষ্ট কৰিছোঁ, মুঠবত সৰুকৈ এটা ৰিকুৱেষ্ট খুজিছোঁ দেই, আপোনালোকে এই ৰিকুৱেষ্টটো কিন্তু মানিব দেই, এইটো ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আকৌ দেই, একদম নকৰিলে মোৰ কিন্তু একদম মোক একদম বহুত দুখ লাগিব মনটোতে দেই। তো কি হ'ল দেই, মই মানে সেই একদম জানমনি দিনৰ পৰাই, একদম জানমনি দিনৰ পৰাই মই একদম মানে একদম মই ফ'ল' কৰি আহিছোঁ, মই একদম জানমনি থাকে দেই। সৌহিদিনা আবেলি পৰত, আপোনালোকে চবেই শুনিছে, তো পানী অনা নৈ ৰেঘাটত, জোকে ধৰিছিলে তোমাৰ ভৰি কলা ফুলত, আপোনালোকেতো চবেই এই গানটো শুনিছে। তো মই সেই গানটোৰ পৰা মানে মই জানমনিক ফ'ল' কৰি আহিছোঁ। তো মানে একো মাধ্যমো নাই যোগাযোগ কৰিবৰ কাৰণে, মানে কথা পতা কোনো হেৰিয়ে নাই, আৰু মানে মানে একো আগতেতো মানে মোবাইল চোবাইলো নাছিলে, মানে আগতে তো এনেকৈ ফ'ল' কৰি মনত ভাবি থকা ভাগে ৰখি গ'ল কথাটো। তো মানে এতিয়া এটা মই মাধ্যম পাইছোঁ, যিহেতুকে মোৰ এই ইউটিউব চেনেলটো খুলি লৈছোঁ, তাৰপিছত এইটো এটা মোৰ এটা মাধ্যম হৈ গ'ল, মোৰ এই ইউটিউব চেনেলৰ যোগেদিয়ে মই এটা মানে আপোনালোকক অনুৰোধ কৰিছোঁ, কিন্তু আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিব দেই। তো এই ভিডিঅ'টো মুঠৰ আপোনালোকে এনেকুৱাই শ্বেয়াৰ কৰিব, এনেকুৱাই শ্বেয়াৰ কৰিব যাতে জানমনিয়ে মোৰ এই ভিডিঅ'টো পায়গৈ দেই, পাব লাগিব, কিন্তু আপোনালোকে এইটো সহায় কৰিব দেই। তো মই এটা হাত যোগাই কৈছোঁ, তো মই জানমনিক মই বিয়া পাতিম, মই জানমনিক বহুত ভাল পাওঁ, তো মই একদম পুৰা অপেন কৈছোঁ। আৰু আপোনালোকেতো জানেই মই যি কওঁ একদম মানে খোলা খুলিয়ে কথাখিনি কওঁ, মানে মানে অপেন আৰু ন, মানে আৰু ভাল পোৱাটো কোনো ডাঙৰ কথা নহয়, ভাল চবকে পাব পাৰি, কিন্তু মই ডাইৰেক্ট অপেন কৈছোঁ, মই জানমনিক মই বিয়া পাতিম, মই একদম ডাইৰেক্ট কৈছোঁ ছ'চিয়েল মিডিয়াৰ যোগেদি, মই এইটো প্ৰপ'জ কৰিছোঁ, যাতে প্ৰপ'জটো একচেপ্ট কৰে নকৰে কিন্তু জানমনিয়ে জানিব, এইটো কৰে নে নকৰে, কিন্তু মোৰ ফালৰ পৰা এইটো ডাইৰেক্ট কৈছোঁ, মই জানমনিক মই বিয়া পাতিম। তো আপোনালোকে খালি জানমনিক মোৰ এই ভিডিঅ'টো ডিষ্ট্ৰিবিউচন কৰাবগৈ, আপোনালোকে শ্বেয়াৰ কৰিব দেই, তো মই অনুৰোধ কৰি কৈছোঁ। নমস্কাৰ, মই ৰাণী পলং মানো, আজি আকৌ পুনৰ অন্য এটি ভিডিঅ' কৰিবলৈ ওলাইছোঁ মই, আৰু আপোনালোকক দেখাইছোঁ এইটো ভিডিঅ', আপোনালোকে দেখিছেই এজন পুৰুষ ভাইৰেল হৈ গ'ল, চাওকচোন বাৰু, গোটেই অসমত এনেকুৱা মানুহ নোলায় যেন সাহসত ক'ব পৰা, কিন্তু এজন পুৰুষ হয় গাঁৱলীয়া, এজন পুৰুষে মনৰ কথা প্ৰকাশ কৰিলে, শ্যামন্তিকাক বিয়াৰ প্ৰস্তাৱ দিলে, ভাইৰেল হৈ গ'ল অতি সোনকালে, এটা আচৰিত ধৰণৰ কথা যেন সি যে শ্যামন্তিকাক ভাবি গুণি প্ৰস্তাৱ দিলে বিয়াৰ প্ৰস্তাৱ, ভিডিঅ'ত সামাজিক মাধ্যমেৰে বৰ এটা গৌৰৱৰ কথা। তাৰ কাৰণে তেনে কোনো অসমত বহুত ধৰণৰ মানুহ আছে, বহুত মানুহ আছে, কিন্তু এইদৰে সাহসত ওলাই আহিবতো নোৱাৰে, আৰু তেনে এজন ব্যক্তি ওলাই আহিল আৰু মনৰ কথা প্ৰকাশ কৰিলে, ক'লে শ্যামন্তিকাক মই বিয়া কৰাম, বহুত কিবাকিবি ক'লে, শুনি ভাল লাগিল। আৰু শ্যামন্তিকাই এইটো ভিডিঅ' পাইছে নাই ক'ব নোৱাৰোঁ, যদি পাইছে নিশ্চয় কিবা এটা উত্তৰ দিব বুলি ভাবিছোঁ। আৰু শ্যামন্তিকা বাইদেউক এটাই অনুৰোধ কৰিব বিচাৰিছোঁ, আপুনি সৌন্দৰ্যলৈ নাচাব, ধুনীয়ালৈ নাচাব, আৰু ধনী ঘৰৰ ল'ৰা বুলি আপুনি কেতিয়াও নাচাব, কাৰণ হয়তো বহুত লোক ধনী ঘৰৰ আছে আৰু ধুনীয়াও হয়, কিন্তু মনটো ধুনীয়া নহয়, যি তাৰ লগত বিয়া হৈ পোৱাজনেহে গম পায় জীৱনটোৰ লগত কি হৈ পৰে।
গতিকে ধুনীয়ালৈ চালেও নহ'ব। আৰু এজন পুৰুষ বহুত সাধাৰণ পুৰুষ, খেতিয়কৰ ল'ৰা হয় আৰু খেতিয়ক নিজেও খেতি কৰে, আৰু মনৰ কথা যেন সামাজিক মাধ্যমেৰে প্ৰকাশ কৰিলে এয়াই বহুত। গতিকে আপুনি এনচাৰটো দিব কি দিয়ে আপোনাৰ কথা, গতিকে মই এটাই ক'ব বিচাৰোঁ, আপুনি যাক ভাল পায় সেয়া নাচাব, আপোনাক সেইজনে কিমান ভাল পায় সেইটো আপুনি চাব। গতিকে ইমানেই আৰু মোৰ ভিডিঅ'টোত, বেছি কথা নকওঁ, আজিলৈ আহোঁ, পুনৰ অন্য এটি ভিডিঅ' লগ পাম, ধন্যবাদ।